নমস্কাৰ ভিউয়ার্স সকল মই চ্যানেল অসমীয়া দিনলিপিলে আপোনালোকক স্বাগতম জনাইছো আজি মই এই ভিডিওটো লৈ আহিছো মিছা মাছৰ ৰেচিপি মিছা মাছটো আমি কিদৰে ফ্রাই কৰি খাওঁ চাওঁ অপশ্যন এবাৰ আৰু এইখিনি হৈছে মিছা মাছ ইয়াত জেনেৰেলি ডাঙৰ সাইজৰ মিছা মাছটোৱে পোৱা যায় এইটো মিডিয়াম হয় ইয়াতকৈ ডাঙৰ এবিধো পোৱা যায় আমি জেনেৰেলি এই মিডিয়াম সাইজটোৱে খাওঁ অসমত কিন্তু সৰু মিছা মাছটো পোৱা যায় ইয়াত সৰু মাছ সাধাৰণতে ইয়াত পোৱা নাযায় ইমান বেছি ডাঙৰ মাছটোৱে মানুহে বেছিকৈ খায় সৰু মাছৰ ভিতৰত মই মোৱা মাছটো বহুত বেছি ভাল পাওঁ কিন্তু ইয়াত মোৱা মাছটো এদিন আনিছিলে ক'ৰবাৰ পৰা কিন্তু জেনেৰেলি বজাৰত সৰু মাছ নোলায় ডাঙৰ মাছটোৱে ওলায় মিছা মাছো এনেকুৱা টাইপৰ বা ইয়াতকৈ ডাঙৰটো ওলায় মিছা মাছটো আমি গ্ৰেভিকেও খাওঁ ফ্ৰাই কৰিও খাওঁ গতিকে ফ্ৰাই কৰিনো কেনেকৈ খাওঁ মিছা মাছটো চাওঁচোন নহওক ৰেচিপিটো শেষলৈকে মিছা মাছ ফ্ৰাই কৰিবলৈ আমি প্ৰথমে মেৰিনেট কৰি ল'ম আৰু মেৰিনেট কৰিবলৈ আমাক লাগিব হালধি জিৰা পাউডাৰ ধনিয়া পাউডাৰ নিমখ অকণমান চিকেন মছলা জালুকৰ গুড়ি তাৰপিছত কাশ্মীৰী মিৰ্চ পাউডাৰ আৰু লাগিব চয়া চচ অলপ প্ৰথমতে এয়া এচামুচমান চয়া চচ দিছোঁ পৰিমাণ চাই দিব বেছি নিদিব চয়া চচ জাষ্ট কালাৰটোৰ কাৰণে দিওঁ হালধি গুড়ি অকণমান দিম অলপমান জিৰা পাউডাৰ দিম জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ আধা চামুচকে দিব হালধিও নিজৰ অনুমান মতে দিব জিৰা পাউডাৰ দিলোঁ অলপমান ধনিয়া পাউডাৰ দিছোঁ তাৰপিছত অলপমান জালুকৰ গুড়ি জালুকৰ গুড়িটো অকণমান যাতে পুৰে পুৰণি ভাৱটো আহে সেইটো কাৰণে জালুকৰ গুড়িটো দিছোঁ তেতিয়া খাই ভাল লাগে মই জ্বলা সাধাৰণতে চব চব্জিতে দিওঁ তাৰপিছত কাশ্মীৰী মিৰ্চ অলপমান কাশ্মীৰী মিৰ্চ পেকেটৰ পৰাই দিছোঁ ডাইৰেক্ট তাৰপিছত অকণমান চিকেন মছলা তাৰপিছত লাষ্টত দিম নিমখ আমি ভালদৰে মিক্স কৰি ল'ম গোটেইখিনি মিছা মাছটো বাকলি ছাগলীৰ ভালদৰে গুচাই আনে ঘৰত পিচাবলৈ প্ৰব্লেম হয় কাৰণে বাকলি সৈতে থাকিলে চাইজটো আৰু অলপ ডাঙৰ দেখি এইটো চাইজে খাই বেছি ভাল লাগে ডাঙৰ চাইজটোতকৈ এতিয়া এনেকৈ মেৰিনেট কৰাৰ পিছত গোটেইখিনি বস্তু এতিয়া আমি এইটো আধা ঘণ্টামানৰ কাৰণে থৈ দিম আমাৰ মিছা মাছৰ মেৰিনেট কৰা টাইম হৈ আছে এতিয়া আমি কেৰাহীখন পাতি ইয়াত দি লওঁ সেইখিনি হৈ গৈছে আমাৰ মেৰিনেট কৰা টাইমটো তেল গৰম হ'বলৈ দিছোঁ এতিয়া তেল গৰম হোৱাৰ পিছত আমি মিছা মাছখিনি একদম চিমত দি জুইটো আমি ফ্ৰাই কৰোঁ তেল গৰম হৈছে কেৰাহীত এতিয়া আমি মিছা মাছখিনি দি দিম মিছা মাছখিনি দি পেলাই চিমত ফ্ৰাই হ'বলৈ এইটো আচলতে বহুত টান ৰেচিপি নহয় মেৰিনেট কৰোঁতে যিখিনি বস্তু দিয়ে সেইখিনি বস্তুৰ ওপৰতে ইয়াৰ টেষ্টটো আহে বাকী আপোনাৰ ফ্ৰাই কৰিলে হৈ যায় গতিকে এইটো বনাবলৈও ইজি আৰু খাবলৈও বহুত টেষ্টি লাগে এতিয়া মই মিছা মাছটো এনেকৈ আৰু মাজে মাজে
টমেটো হুচৰ লগত গৰমে গৰমে পৰিৱেশন কৰিব পাৰে নাইবা আপোনালোকে ভাতৰ লগতো খাব পাৰে এইটো বহুত ডেলিচিয়াছ লাগে খাবলৈ গতিকে যদি ভাল পাইছে মোৰ এই ৰেচিপিটো নিশ্চয় ঘৰত এবাৰ ট্ৰাই কৰি চাব আৰু মোৰ ভিডিঅ'টো যদি ভাল পাইছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ টেক কেয়াৰ বাই